সৃষ্টিৰ সুৰভি বিচাৰি আগবাঢ়িছিল আমাৰ গাড়ীখন। লক্ষ্য গুৱাহাটীৰ পৰা প্ৰায় 80 কিলোমিটাৰ নিলগৰ তামোলপুৰৰ কচুবাৰীৰ গজান পথাৰ, য'ত অনুষ্ঠিত হৈছে 61 সংখ্যক বড়ো সাহিত্য সভা। নমস্কাৰ। 61 সংখ্যক বড়ো সাহিত্য সভাৰ অধিৱেশনলৈ মই ডলি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। সেই উদ্দেশ্যে আজি আমি উপস্থিত হৈছোঁহি তামোলপুৰৰ কচুবাৰীৰ গজান পথাৰত। 1952 চনৰ 16 নৱেম্বৰত স্থাপন হৈছিল বড়ো সাহিত্য সভা, আৰু স্থাপন হোৱা কালৰে পৰা বড়ো সাহিত্য সভাই বড়ো ভাষাৰ প্ৰচাৰ প্ৰসাৰ তথা সংৰক্ষণ আৰু ইয়াৰ লগত জড়িত বিভিন্ন সমস্যাসমূহৰ সমাধানৰ হকে কাম কৰি আহিছে। আজি 61 সংখ্যক বড়ো সাহিত্য সভাৰ অধিৱেশনৰ প্ৰথমটো দিন। 3-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে তেওঁলোকে আয়োজন কৰিছে। প্ৰথমটো দিনত কি কি ধৰণৰ কাৰ্যসূচীনো তেওঁলোকে আয়োজন কৰিছে, আহকচোন তাৰে কিছু আভাস লওক। ১৯৫২ চনত জন্ম লাভ কৰা বড়ো সাহিত্য সভাৰ 81 বছৰীয়া এই বৰ্ণিল যাত্ৰাই বড়ো জনগোষ্ঠীৰ কৃষ্টি, সংস্কৃতি আৰু ভাষা সাহিত্যক বিশ্ব দৰবাৰত চিনাকি কৰাই দিবলৈ অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছে। নিজৰ ভাষা সাহিত্যৰ ক্ষেত্ৰত স্বমহিমাৰে উজলি উঠিবলৈ, নিজৰ জনগোষ্ঠীটোৰ ঐতিহ্য পৰম্পৰাক প্ৰজ্বল কৰিবলৈ বহুকেইগৰাকী যাযাভিমানী গুণী জ্ঞানী ব্যক্তিয়ে নিৰলস প্ৰচেষ্টাৰে বড়ো সাহিত্য সভাৰ জৰিয়তে নিজৰ জাতিটোক আৰু ভাষা সাহিত্যক গৌৰৱেৰে জীয়াই ৰাখিবলৈ অহোপুৰুষাৰ্থ কৰিছিল। এক বৃহৎ অঞ্চল সামৰি 61 সংখ্যক বড়ো সাহিত্য সভাৰ অধিৱেশনস্থলী প্ৰস্তুত কৰা হৈছিল। হেজাৰ হেজাৰ সাহিত্য অনুৰাগীক আদৰিবলৈ সাজু হৈ উঠিছিল গজান পথাৰ। প্ৰতিকূল বতৰৰ বাবে নিৰ্মাণ কাৰ্যত কিছু বাধা আহিছিল যদিও আয়োজন কমিটিৰ যুদ্ধংদেহী মনোভাৱেৰে সকলো কাম সময়ত সম্পূৰ্ণ কৰিবলৈ চেষ্টাৰ ক্ৰুটি কৰা নাছিল। আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছিল বিশাল মূল মণ্ডপ, অতিথিসকলৰ বাবে অতিথিগৃহ। ঐনবেলিৰ দৰে এইবেলিও বড়ো সাহিত্য সভা উপলক্ষে আয়োজন কৰা হৈছে প্ৰদৰ্শনী, গ্ৰন্থমেলা আৰু বাণিজ্য মেলা। প্ৰদৰ্শনী আৰু গ্ৰন্থমেলাৰ দুৱাৰ উন্মোচন কৰে পৰম্পৰাগত ছোটোকাই কাৰাটে সংস্থাৰ সভানেত্ৰী পাৰুল ভৰালী বৰুৱী। এই উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে বিটিআৰৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়ো আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা। আমি লগ পাইছিলোঁ বিশিষ্ট অতিথিৰ অভ্যৰ্থনা সমিতিৰ সভাপতি তথা বিটিআৰৰ MCLA হেমন্ত কুমাৰ আভাগ। 61 সংখ্যক বড়ো সাহিত্য সভা উপলক্ষে যিহেতু এটা উদুলি মুদুলি পৰিৱেশ বুলিয়ে ক'ব লাগিব, আৰু বতৰকো নেওচি বিভিন্নজনে কিন্তু অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে, আৰু এই আয়োজন সমিতিত এটা গুৰুত্বপূৰ্ণ পদত আপুনি আছে। গতিকে আয়োজন সম্পৰ্কে, এই বড়ো সাহিত্য সভাৰ আয়োজন সম্পৰ্কে আমাৰ দৰ্শকসকলে কিছু কথা জনাওকচোন। হয়, আপোনালোকে সকলোৱে গম পাইছে যে এইবাৰ 61 সংখ্যক যি আমাৰ বড়ো সাহিত্য সভাৰ অধিৱেশন তামোলপুৰৰ কচুবাৰীত হবলৈ গৈ আছে, ইতিমধ্যে আজিৰ পৰা আৰম্ভ হৈছে। আৰু ইয়াৰে যিখিনি প্ৰস্তুতি আমাৰ, মই ইয়াতে আমাৰ VIP যিটো গেষ্ট ৰিচিপশ্যন সেই কমিটিখনত আছোঁ। ইতিমধ্যে আমাৰ যিখিনি ইয়াতে VIP অৰ্থাৎ যিখিনি অতিথি আহিব, বিশেষ বিশেষ অতিথি আহিব, তাৰে ভিতৰত আজি ইয়াতে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী সন্মানীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি ইয়াতে উপস্থিত হ'ব, আৰু বিশেষভাৱে তেখেতে আহি ইয়াৰে গোটেইখিনি যিখিনি আমাৰ আয়োজনৰ যিখিনি প্ৰস্তুতি বা তেনেকৈ তদাৰক কৰিব। আৰু 4 তাৰিখে যিহেতু আমাৰ মহামহিম ৰাষ্ট্ৰপতি ভাৰতৰ সন্মানীয় ৰামনাথ কোবিন্দ ডাঙৰীয়া আহি আছে, এই গোটেইখিনি তেখেতে তদাৰক কৰিব। আৰু আমাৰ এই ৰিচেপশ্যন কমিটিৰ যিখিনি আমি প্ৰস্তুতি কৰিব লাগে ইতিমধ্যে আমি কৰিছোঁ। আমি ইয়াতে ৰাতিপুৱাৰ আহাৰ ব্যৱস্থা কৰিছোঁ, ৰাতিৰ যিটো আহাৰ সেইটো ব্যৱস্থা কৰিছোঁ, দিনৰ আহাৰৰ ব্যৱস্থা কৰিছোঁ, আৰু আবেলিৰ যিটো টি ৰিফ্ৰেছমেণ্ট, চাহৰ যিটো ব্যৱস্থা সেইটো আমি কৰিছোঁ। আৰু ইয়াতে যিখিনি দূৰ দূৰণিৰ পৰা যিখিনি অতিথি আহিব, বিশেষভাৱে আমাৰ বাংলাদেশৰ পৰা ইয়াতে আহিব, আমাৰ ইয়াতে নেপালৰ পৰা আহিব, আৰু অসমৰ বিভিন্ন ঠাইৰ পৰা, বিভিন্ন জিলাৰ পৰা ইয়াতে অতিথিসকল আহিব, আৰু অসমৰ বিভিন্ন মন্ত্ৰী,
লগতে আমাৰ ৰাজ্যপাললৈকে ধৰি বিভিন্ন উচ্চপদত বিষয়াসকল ইয়াতে উপস্থিত হ'ব তেখেতক আদৰিবলৈ তেখেতসকলক যিখিনি আমি আতিথ্য দিব লাগে সেইখিনি আমি নিশ্চিতভাৱে দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ আমাৰ সম্পূৰ্ণৰূপে প্ৰস্তুতি হৈছে বড়ো সাহিত্য সভাৰ এটি উল্লেখযোগ্য দিশ হৈছে ইয়াৰ শৃংখলাবদ্ধতা স্বেচ্ছাসেৱকসকলো প্ৰস্তুত হৈ পৰিছে নিজৰ দায়িত্ব নিয়াৰিকৈ পালন কৰিবলৈ প্ৰতিকূল বতৰৰ মাজতো প্ৰথম দিনটোতে সাহিত্য অনুৰাগীৰ ভিৰ পৰিলক্ষিত হ'ল অতিথিগৃহতে আমি লগ পাইছিলো 61 সংখ্যক বড়ো সাহিত্য সভাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত বিটিআৰৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োক আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিছিলো কিছু কথা বড়ো সাহিত্য সভাই কেৱল বড়ো সাহিত্যৰ ক্ষেত্ৰতে নহয় অসমীয়া সাহিত্য সংস্কৃতিৰ উত্তৰণৰ ক্ষেত্ৰতে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে আৰু তাৰ পাছত দেখিবলৈ পোৱা গৈছে যে নিজৰ ভাষাটোৰ প্ৰতি বড়ো লোকসকলৰ নিজৰ ভাষাটোৰ প্ৰতি এক প্ৰকাৰৰ সচেতনতা সৃষ্টি হোৱা দেখিবলৈ পাইছে আৰু বিভিন্নজন ওলাই আহিছে সাহিত্য সৃষ্টিৰ ক্ষেত্ৰত এই ক্ষেত্ৰত আপোনাৰ মতামত কি বড়ো সাহিত্য সভাক বড়ো জনগোষ্ঠীয়ে নিজৰ গাৰ্জেন অৰ্গেনাইজেশ্যন বুলি স্বীকৃতি দিয়ে আৰু এইকাৰণে স্বীকৃতি দিয়ে ভাৰত স্বাধীন হোৱাৰ পিছত বড়োসকলৰ সচেতনতা আনাৰ ক্ষেত্ৰত ফাৰ্ষ্ট যিটো ইনিচিয়েটিভ হৈছিলে বা ভূমিকা লৈছিলে সেইটো হ'ল বড়ো সাহিত্য সভা বড়ো সাহিত্য সভাৰ সেই সময়ৰ প্ৰেচিডেণ্ট আমাৰ দুইজনে জয়ভদ্ৰ ছেক্ৰেটাৰী প্ৰেচিডেণ্ট জয়ভদ্ৰ হাগজেৰ আৰু সোণাৰাম তাহছেন তাৰ পিছত পৰ্যায়ক্ৰমে বিভিন্ন পণ্ডিতসকলে বিভিন্ন বুদ্ধিজীৱীসকলে বিভিন্ন শিক্ষাবিদসকলে বড়ো সাহিত্য সভাৰ সভাপতিত্ব আৰু সম্পাদকৰ যিটো পদ ইয়াতে অলংকৃত কৰিছিলে আৰু তেখেতসকলে ভাৰতৰ যিখিনি থলুৱা ভাষা আছে আমাৰ খিলঞ্জীয়া লোকসকল আছে এই ভাষা সংস্কৃতি উন্নয়নৰ কাৰণে ভাৰত চৰকাৰে লোৱা বিভিন্ন আঁচনিৰ দ্বাৰা বড়োসকলৰ কেনেকৈ লাভ হ'ব পাৰে এই ক্ষেত্ৰত বহুতখিনি কাম কৰিছিলে আৰু সেই সময়ৰ পৰা আজিলৈকে যদি চাবলৈ যায় বড়ো ভাষাটো দূৰদৰ্শনত প্ৰচাৰ হোৱাৰ কাৰণে দাবী কৰা বড়ো ভাষাটো শিক্ষাৰ মাধ্যম হিচাপে স্বীকৃতি দিয়াৰ কাৰণে ব্যৱহাৰ কৰাৰ কাৰণে দাবী কৰা ইয়াৰ পিছত লাহে লাহেকৈ এইটো প্ৰাইমাৰী স্কুল হাই স্কুল হায়াৰ ছেকেণ্ডাৰী স্কুল ইয়াৰ পিছত কলেজ ইউনিভাৰ্চিটিলৈকে অন্তৰ্ভুক্তি কৰা এই বড়ো ভাষাটোৰ ওপৰত বড়ো সাহিত্যৰ ওপৰত ৰিচাৰ্চ কৰিবলৈ ইউনিভাৰ্চিটিত যিটো আজি সুযোগ গ্ৰহণ কৰা এই গোটেই কামটো বড়ো সাহিত্য সভাৰ নেতৃত্বত হৈছে আৰু আজি বড়ো ভাষা ভাৰতৰ এটা স্বীকৃতিপ্ৰাপ্ত এটা ভাষা এইট শ্বিডিউলত অন্তৰ্ভুক্ত কৰা হ'ল অসমৰ এইটো সহৰাজ্যিক ভাষা হয় বড়োলেণ্ডতো এইটো এটা মুখ্য এটা অফিচিয়েল লেংগুৱেজ হয় চ' বড়ো ভাষাৰ উত্তৰণৰ যদি দায়িত্ব যদি আমি কাকবা দিবলৈ বিচাৰোঁ সেইটো হ'ল বড়ো সাহিত্য সভা তো সেইকাৰণে বড়ো জনগোষ্ঠীয়ে বড়ো সাহিত্য সভাৰ সকলো কাম কাজ সকলো প্ৰগ্ৰামবিলাকক খুব স্বতঃস্ফূৰ্তভাৱে অংশগ্ৰহণ কৰে খুব হৃদয়েৰে ইয়াত অংশগ্ৰহণ কৰে তো আজিৰ তাৰিখত যদি চাবলৈ যায় যেতিয়াই বড়ো জনগোষ্ঠীৰ কিবা এটা সমস্যা হয় বিভিন্ন জনগোষ্ঠীৰ মাজত সংঘাত হয় আৰু নিজৰ জনগোষ্ঠীৰ মাজতো কিবা এটা সমস্যা যদি দেখা দিয়ে তাত বড়ো সাহিত্য সভা আৰু নিখিল বড়ো ছাত্ৰ সন্থাই সদায় এটা দায়িত্ব বহন কৰি আহিছে আৰু সেইকাৰণে আজিৰ সময়ত আমি বড়ো সাহিত্য সভাৰ 61তম অধিৱেশনটো তামোলপুৰত অনুষ্ঠিত কৰিবলৈ পাই আমাকে সৌভাগ্য মানিছো বড়ো সাহিত্য সভাৰ দুটা কাৰ্যকালৰ সাধাৰণ সম্পাদক প্ৰশান্ত বড়োৱেও আমাক জনালে সাহিত্য সভাৰ বহু কাৰ্যপন্থা আৰু পৰিকল্পনাৰ কথা বড়ো সাহিত্যৰ উত্তৰণৰ ক্ষেত্ৰত বড়ো সাহিত্য সভাৰ অৱদান কি আছে বুলি আপুনি ভাবে বড়োসকলে যি সময়ত শৈক্ষিকভাৱে বৰ বেছি সচেতন নাছিল আৰু সেই সময়তে গোটেই বড়ো জাতিটোকে মানে ঐক্যবদ্ধ কৰিবৰ কাৰণে এখন সভা গঠন কৰা হৈছিল আৰু সেই সভাখনেই আছিল বড়ো সাহিত্য সভা তেতিয়াৰ পৰাই বড়ো সাহিত্য সভাই বড়ো ভাষা সাহিত্য বিকাশৰ লগতে বড়ো জাতিটোকো সংগঠিত কৰি ৰখাৰ কাৰণে কাম কৰি আহিছে বড়ো সাহিত্যৰ উত্তৰণৰ বাবে কিবা বিশেষ প্ৰকল্প আপোনালোকে গ্ৰহণ কৰিছে নেকি এইবাৰ 61 সংখ্যক বড়ো অধিৱেশনত বৰ্তমান বড়ো সাহিত্য সভাৰ প্ৰথম প্ৰত্যাহ্বানটোৱে হৈছে আমাৰ যি ৰাষ্ট্ৰীয় শিক্ষানীতি প্ৰৱৰ্তন হ'বলৈ গৈ আছে নেশ্যনেল এডুকেশ্যন পলিচি সেই নেশ্যনেল এডুকেশ্যন পলিচিৰ লগত
বড়ো ভাষা বড়ো মাধ্যমৰ শিক্ষা ব্যৱস্থাটোক উন্নতি সাধন কৰাৰ কাৰণে ইয়াক মানে এটা প্ৰচেষ্টা ইয়াত অব্যাহত ৰখা হ'ব। তাৰ কাৰণে আমি বড়ো সাহিত্য সভাই এই অধিৱেশনত বিশেষভাৱে আলোচনা কৰি এটা সিদ্ধান্ত এটা পলিচিত উপনীত হ'বৰ কাৰণে আমি প্ৰয়াস কৰিম। আৰু লগতে বড়ো ভাষাটোক এটা টেকনিকেল লেংগুৱেজ হিচাপে আগবঢ়াই নিবৰ কাৰণে আমি বড়ো ভাষাটোক ডিজিটাইজ কৰিবৰ কাৰণে প্ৰয়াস কৰিছোঁ। আৰু তাৰ কাৰণে আমি এইবাৰ বড়ো ভাষাৰ অনলাইন ডিক্সনাৰীৰ এটা প্ৰজেক্ট ভাৰতৰ ৰাষ্ট্ৰপতিৰ দ্বাৰাই আমি শুভাৰম্ভ কৰাম। আৰু এইখন অধিৱেশনতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসম বিধানসভাৰ যিখন ৰুল বুকছ হয় প্ৰচিডিংছ হয় সেই ৰুল বুকখন বড়ো ভাষাত অনুবাদ কৰা হৈছে আৰু সেই গ্ৰন্থখন উন্মোচন কৰিব। লগে লগে বড়ো ভাষাই চৰকাৰী ভাষা হিচাপে ব্যৱহাৰ কৰাৰ এটা মানে এখোজ আগবাঢ়ি যাব, এটা নতুন গতি লাভ কৰিব। আৰু বড়ো ভাষাটোৱে যেতিয়া অনলাইন এটা ডিক্সনাৰী প্ৰজেক্টৰ জৰিয়তে ই ট্ৰেঞ্চলেশ্যনৰ জৰিয়তে এটা ডিজিটাইজ ফৰ্মলৈ গুচি যাব, এই দুয়োটা প্ৰকল্প আমি বড়ো সাহিত্য সভাই হাতত লৈছোঁ। বৰ্তমান মই উপস্থিত আছো তামোলপুৰৰ কচুবাৰীৰ গজন পথাৰত আৰু ইয়াতে এখনি প্ৰদৰ্শনী তথা এখন গ্ৰন্থমেলা আয়োজন কৰা হৈছে। আৰু মই বৰ্তমান উপস্থিত আছো শ্বহীদ হলধৰ উজিৰ আৰু শ্বহীদ মনেশ্বৰ বড়ো সোঁৱৰণী তোৰণৰ সন্মুখত। ইয়াৰ ভিতৰত কেনেধৰণৰ প্ৰদৰ্শনীৰ আয়োজন কৰা হৈছে তথা ভিতৰৰ পৰিৱেশনো কেনেকুৱা সেয়া আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, আহক। প্ৰদৰ্শনস্থলীৰ ভিতৰতে ৰাজ্যৰ কৃষি বিভাগে আয়োজন কৰিছে এখন কৃষি সম্পৰ্কীয় প্ৰদৰ্শনী। এই প্ৰদৰ্শনীৰ ভিতৰতো কি কি আছে আহকচোন চাওক। বিক্ৰীৰ বাবে ৰাখিছেনে? বিক্ৰী কেনেকুৱা হৈছে হৈছেনে আজি প্ৰথম দিনটো বিক্ৰী হৈছেনে? হৈ আছে ন? Thank you.
বুজিছেনে? কিমান হয় দাম? এষষ্ঠি সংখ্যক বড়ো সাহিত্য সভাৰ মুকলি সভাত এইবাৰ অংশগ্ৰহণ কৰিব ভাৰতৰ মহামহিম ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দেৱে। ইতিমধ্যে অধিৱেশনস্থলীত সুৰক্ষা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে। এষষ্ঠি সংখ্যক বড়ো সাহিত্য সভা সাফল্যমণ্ডিত কৰি তুলিবলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰতি মুহূৰ্তৰ খবৰ ৰাখিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰথম দিনাই আবেলিৰ ভাগত উপস্থিত হয় তামোলপুৰ কচুবাৰীৰ গজন পথাৰত আৰু আয়োজন কমিটীৰ সৈতে আলোচনাত মিলিত হয়। তেওঁ প্ৰতিটো কাৰ্যসূচীৰ সফল ৰূপায়ণৰ বাবে সকলোৰে সহযোগিতা কামনা কৰে। তামোলপুৰত বড়ো সাহিত্য সভাৰ 61তম অধিৱেশন অনুষ্ঠিত হৈছে। এই অধিৱেশনত অহা 4 তাৰিখে ভাৰতৰ মহামান্য ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ ডাঙৰীয়া অংশগ্ৰহণ কৰিব আৰু এই অধিৱেশনৰ সৌষ্ঠৱ বৃদ্ধি কৰিব। ৰাষ্ট্ৰপতিৰ ভ্ৰমণৰ পৰিপ্ৰেক্ষিতত ইয়াত হৈ থকা ব্যৱস্থাৱলীৰ বুজ ল'বলৈ মই ইয়ালৈ আহিছিলোঁ। বৰষুণ বতৰৰ মাজতো ৰাজ্য চৰকাৰ আৰু BTC কৰ্তৃপক্ষ তথা বড়ো সাহিত্য সভাৰ কাৰ্যকৰ্তাসকলে সুন্দৰভাৱে ব্যৱস্থাৱলী ইতিমধ্যে সম্পূৰ্ণ কৰিছে আৰু আৰক্ষীৰ দিশৰ পৰাও নিৰাপত্তা আদি দিশবিলাকো সম্পূৰ্ণভাৱে ব্যৱস্থা লোৱা হৈছে। মই ভাবোঁ যে ৰাষ্ট্ৰপতিৰ ভ্ৰমণ সফল হ'ব আৰু দেশ বিদেশৰ বড়ো জনগোষ্ঠীৰ লোকসকলে তামোলপুৰলৈ আহিছে, তেখেতসকলকো আমি নিশ্চয় সুন্দৰভাৱে আদৰণি জনাব পাৰিম আৰু এই সাহিত্য সভাখনি সকলো ফালৰ পৰা সফলতাৰে উদযাপন কৰা হ'ব। বড়ো সাহিত্য সভা যদিও আমি দেখাত এনেকুৱা লাগিব যেন ইয়াত বড়োসকলৰ সমস্যা বা বড়ো সাহিত্যৰ কথা আলোচনা হ'ব, কিন্তু প্ৰতিটো ভাষাই আচলতে আমাৰ জাতীয় জীৱনৰ সম্পদ। বিশেষকৈ জনজাতীয় ভাষাসমূহ আমাৰ ভাৰতবৰ্ষৰে এক সম্পদ বুলি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই বাৰে বাৰে উল্লেখ কৰি আহিছে। তাৰ পৰিপ্ৰেক্ষিতত এই সাহিত্য সভাত সকলো জাতি ধৰ্ম বৰ্ণৰ লোকে অংশগ্ৰহণ কৰিব আৰু বড়ো সাহিত্য সভাৰ ফালৰ পৰাও প্ৰতিটো জনগোষ্ঠীৰ অসমত বাস কৰা বা তামোলপুৰ অঞ্চল BTC অঞ্চলত বাস কৰা গোটেইকেইটা জাতি জনগোষ্ঠীক সন্মান প্ৰদৰ্শনৰ ব্যৱস্থা কৰিছে। নিশ্চয় ই আদৰণীয় পদক্ষেপ। বড়ো সাহিত্য সভাৰ অন্যতম কাণ্ডাৰী দুটা কাৰ্যকাৰৰ সভাপতি তৰিণ বড়োদেৱক আমি লগ পাইছিলোঁ অভ্যৰ্থনা সমিতিৰ কাৰ্যালয়ত। বৰ্তমান মোৰ সৈতে উপস্থিত আছে বড়ো সাহিত্য সভাৰ সভাপতি তৰিণ বড়ো ডাঙৰীয়া। তেওঁৰ পৰা কিছু কথা জানিবলৈ আমি চেষ্টা কৰিম। বড়ো সাহিত্য সভাৰ যি স্বৰ্ণীল ইতিহাস বা যি স্বৰ্ণীল যাত্ৰা, তাৰ কিছু আভাস আমাৰ দৰ্শকসকলক দিব নেকি? আমি এই 61 সংখ্যক বড়ো সাহিত্য সভাৰ যিটো অধিৱেশন, আমাৰ নতুনকৈ সৃষ্টি হোৱা BTRৰ অন্তৰ্গত তামোলপুৰ জিলাৰ কচুবাৰী এই অঞ্চলত যিটো আমি যোজা কৰি আছো, তাৰ 3 দিনীয়া কাৰ্যসূচীৰে আমি উদযাপন কৰাৰ কাৰণে এই অধিৱেশনটো সাফল্য মণ্ডিত কৰাৰ কাৰণে আমি হাতত লৈছোঁ। আজিৰ পৰা আৰম্ভ হ'ল আৰু আজি আমাৰ গধূলিত মানে ইভিনিং টাইমত আমাৰ প্ৰতিনিধি সভা উন্মোচন উদ্বোধন কৰা হ'ব আৰু সেইটো তামোলপুৰ হায়াৰ ছেকেণ্ডাৰী অৱসৰপ্ৰাপ্ত অধ্যক্ষ নাৰায়ণ ব্ৰহ্মই মানে এই উদ্বোধন কৰিব আৰু ইয়াৰ লগতে আমি আজি বিভিন্ন সমস্যা বড়ো সাহিত্য সভাৰ বা বড়ো জাতিৰ কিছুমান সমস্যা আছে, এই সমস্যাৰ ওপৰত আমাৰ আলোচনা কৰা হ'ব আৰু আমাৰ বছৰেকীয়া যিটো প্ৰতিবেদন, সেই প্ৰতিবেদনটো দাখিল কৰা হ'ব আৰু আলোচনা হ'ব। তাৰপিছতে কাইলৈ আমাৰ ৰাতিপুৱাৰ আমাৰ পতাকা উত্তোলন আছে আৰু পতাকা উত্তোলনৰ পিছতে আমাৰ শ্বহীদসকলক মানে স্মৰণ কৰি পেলাই শ্বহীদ বিধি উন্মোচন কৰা হ'ব। তাৰপিছতে আমাৰ এই
অভ্যর্থনা কমিটিয়ে যেটু নাকি স্মৃতিগ্রন্থ প্রকাশ করেছে, স্মৃতিগ্রন্থ উন্মোচন করা হব। আর সেই উন্মোচনী সভাত অতিথি হিসাবে আমি প্রাক্তন মন্ত্রী থানেশ্বর বড় স্যারক আমি আমন্ত্রণ করেছো। আর লগতে এই সভাতে আমার মাননীয় শিক্ষামন্ত্রী ডক্টর রণোজ পেগু তেখেতে উপস্থিত থাকিব মুখ্য অতিথি হিসাবে। আর লগতে আমার সেন্ট্রাল ইনস্টিটিউট অব ইন্ডিয়ান ল্যাঙ্গুয়েজ ডিরেক্টর সঞ্চালক তেখেত উপস্থিত থাকিব। আর আমার বিভিন্ন সাহিত্যিক বুদ্ধিজীবী এই অনুষ্ঠানত উপস্থিত থাকিব। আর আমার বড় সাহিত্য সভার কিছু বটা আছে, সাহিত্যিক বটা, সাংস্কৃতিক বটা, ইয়ার পুরস্কার বিতরণ করা হব। আর লগতে আমার সাহিত্য একাডেমি বটা প্রাপক যখন আছে তেখেত সকলক সম্বর্ধনা জানাম। আর লগতে আমার পদ্মশ্রী বটা পোয়া, পদ্মশ্রী অ্যাওয়ার্ডি ডক্টর কামেশ্বর ব্রহ্মকে আদি করে আমার ডক্টর মঙ্গল সিং হাজোয়ারী তেখেত সকলক আমি সম্বর্ধনা জানাম। এই তিনদিনের কার্যসূচী সকল দিকত সাফল্য মণ্ডিত করার কারণে বিভিন্ন জাতি গোষ্ঠীক আমি আহ্বান করেছো। আর এই অঞ্চলের মানুষের একটা ভাগ্য বলে কব লাগিব যে আজি বড় সাহিত্য সভা জন্ম হওয়া 70 বছরের পিছত এজন ভারতের প্রথম নাগরিক রাষ্ট্রপতি পদার্পণ করব বড় সাহিত্য সভার এই সভাত। এই আমার কারণে ভাগ্যবান আর তামুলপুর বাকী রাইজর কারণে ভাগ্যবান বলে কব লাগিব। আর এই একটা ঐতিহাসিক ঘটনা বলে আমি মানে ধরে লৈছো। 61 সংখ্যক বড় সাহিত্য সভা উপলক্ষে এই বাকরিতে এখন সুন্দর বড় গাঁওয়ের একটা পরিয়ালর থলুয়া যে পরিবেশ তাক এক আর্হি রূপত সজাই পড়াই তোলা দেখিলে পাওয়া গেছে। গ্রাম্য জীবনের প্রকৃত চিত্রখন যেন ফুটি উঠিছে এই থলুয়া পরিবেশের মাজতে। বড় লোকসকলে কি ধরনের জীবন ধারণ করেছিল, তেওঁলোকে কৃষি কার্যত কি ধরনের সঁজুলি ব্যবহার করেছিল, মাছ মরা কার্যত কি সঁজুলি ব্যবহার করেছিল, তার এক আর্হি তেওঁলোকে প্রস্তুত করে উলিয়াইছে। আহকচোন কিছু সময়ের বাবে এই গাঁওখনের থলুয়া পরিবেশের মাজত বিলীন হ। বড়ো জনগোষ্ঠীর এটি পরিয়ালর দৈনন্দিন জীবন ধারণের প্রক্রিয়া, তেওঁলোকে কৃষিকার্যত ব্যবহার করা পরম্পরাগত সঁজুলি, মৎস্য শিকারের বিভিন্ন আহিলা, গোহালি আদি এই পরিয়ালত প্রতীকী রূপত প্রদর্শন করা হয়েছে। লগতে প্রতিফলিত হয় বড়োসকলের আরাধ্য দেবতাক পূজা করার মাঙ্গলিক অনুষ্ঠান। এয়াই আছিল 61 সংখ্যক বড় সাহিত্য সভার প্রথম দিনার কার্যক্রমণিকা। আজি যেন বড় সাহিত্য সংস্কৃতির চর্চার প্রাণকেন্দ্র হয়ে পড়ছে তামুলপুরের এই গজান ভাঠার। কেবল রাজ্যরে নহয় দেশের ভিন্ন প্রান্তর লোকে আজি অংশগ্রহণ করা পরিলক্ষিত হয়েছে। এনেদরেই যেন বড় সাহিত্য সভা কেবল বড় সকলরে নহয় বৃহত্তর অসমীয়া জাতির পরিচায়ক হয়ে থাকক, ধ্বজা বহন করে থাকক, তারে আশারে মই ডলি এই মানতে বিদায় মাগিছো। নমস্কার।